खीर बनाइছো মোৰ আম্মাই বোলে খীৰ বনায় খীৰটো কালাৰ বোলে পিংক কালাৰ হয় ভাবিলোঁ আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰি লওঁ সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ গেছ অন কৰি দিছে সৰু চচপেনত ৰঙা চাউল হয় নে কি চাউল হয় গম নাপাওঁ আপোনালোকে ক'বচোন কি চাউল হয় এইটো চাউলটো প্ৰথমতে বইল কৰি ল'ব বোলে তাৰপাছত প্ৰচিডিঅ'ৰটো ষ্টাৰ্ট হ'ব খীৰ বনোৱা এয়া অকণমান বগা চাউলো লৈ লৈছে বগা চাউল এইটো কি চাউল হয় জহা চাউল এইটো জহা চাউল হয় এইটো জহা চাউলটো অকণমান খুন্দুনাত খুন্দি দিয়ে বোলে এই খুন্দুনাটো কিন্তু মোৰ নানাৰ যুগৰে হয় আপোনালোকে ক'বচোন আপোনালোকৰ ঘৰত এনেকুৱা খুন্দুনা আছে নেকি এইখিনি পানী বইল হৈছে আৰু পানী পেলাই চাগে আকৌ নতুন পানী দি আকৌ বইল কৰিব নেকি চাই লওঁ চালেহে গম পাম কি কৰিব এইখিনি চাউলখিনি খুন্দি ল'লে দেখাই দিছোঁ ইমান বেছি নাই হোৱা জাষ্ট খুন্দি লৈছে আৰু চাউলখিনি বইল হৈছে পানীটো ক'লা হৈ আহিছে এতিয়া পানীখিনি পেলাই দিব তাৰপিছত আকৌ নতুন পানী দি বহাব এতিয়া চাওক পানী পেলাই নতুন পানী দি আকৌ বহাইছে এতিয়া কালাৰটো ইমান ব্লেক হৈ থকা নাই মাৰুন হৈ গ'ল লাহে লাহে কালাৰটো লাইট হৈ যাব ড্ৰাই ফ্ৰুট কাটি লৈছে ক্ষীৰত দিবলৈ চবেই ভাল নাপায় কিন্তু আমি ড্ৰাই ফ্ৰুট দি কিনে খাওঁ আপোনালোকে যদি ড্ৰাই ফ্ৰুট দি ভাল নাপায় খায় তেন্তে ড্ৰাই ফ্ৰুট দিয়াটো এভইড কৰিব পাৰে আকৌ পানীখিনি উতলি গৈছে এতিয়া ইয়াক আকৌ চেঞ্জ কৰি দিয়া যাব আপোনালোকে চাব পাৰে কেনেকুৱা ব্লেক কালাৰ হৈ গৈছে পানীটো ইয়াক আকৌ চেঞ্জ কৰি নতুন পানী দিম এতিয়া জুইটো চিমত কৰি দিছিলোঁ এতিয়া বঢ়াই দিম আকৌ পানী চেঞ্জ হৈ গ'ল প্ৰায় 3-4 বাৰমান আমি পানী চেঞ্জ কৰিলোঁ চাগে আপোনালোকে কাউণ্ট কৰি ক'বচোন কেইবাৰ কৰিলোঁ আকৌ বইল হৈ যোৱাৰ পিছত আকৌ কি কৰে এইটো চাম আৰু কি কৰিছে আম্মা এইখিনি ড্ৰাই ফ্ৰুট কাটা হৈ গ'ল ইয়াত কি দিলা গাখীৰ ইলাইচি হৈ যাব তেতিয়া চেনি দিম লাষ্টত চেনি দিবা চেঞ্জ কুকাৰত বহাই দিলোঁ ইলাইচি আৰু গাখীৰটো এইখিনি ৰঙা চাউলখিনি খুন্দি দিব মেছ কৰি দিছে খুন্দুনাটোতে যাতে চাউলটো খাবলৈ সোৱাদ হয় এতিয়া আমি কালাৰটোত কনফিউজে হৈ আছোঁ ব্লেক কালাৰ হ'ব নে পিংক কালাৰ হ'ব নে কালাৰে নহ'ব ইয়াত চাউলটো দি দিছে বইল কৰা চাউলটো কলা চাউল বৰা চাউল কি চাউল হয়তো গম নাপাওঁ আপোনালোকে জানে যদি নামটো কমেণ্ট কৰিবচোন ইয়াক কি চাউল বুলি কয় পানী বহাই কেইটা চিটি মৰাবা চাই লওক কেইটা মাৰিব ইমান জলদি নিসিজিব দে এতিয়া আমি এইটো অফ কৰি দিম গেছটো নলিয়াওঁ অলপ দেৰি থৈ দিওঁ এনেকৈ চাহ বহাইছোঁ ইয়াৰ কালাৰটো পিংক হৈ গৈছে প্ৰায় এতিয়া গ'ল চেনি ড্ৰাই ফ্ৰুটছ গাখীৰ ইয়াক চলাই কিনে চেনি আৰু দি দিয়া বাতিটা ঠিক আছে গ'ল নেকি টেষ্ট কৰি চোৱা মিঠা আছেনে নাই আৰু অকণ গাখীৰ দিবা নেকি না গাখীৰ দিলোঁ আৰু চাউলটো বেলেগ চাওক চাবলৈতো বৰ ধুনীয়া লাগিছে কিন্তু চাউলটো ব্লেক কালাৰ দিছোঁ ব্লেক কালাৰটো ভিজিবল হয় এতিয়া ৰেডি হৈ গ'ল খাবলৈ কাৰণে চাওক লুকটোতো বৰ ধুনীয়া লাগিছে
চাবলৈ টেষ্টি আছে নে নাই আপোনালোকে নিজৰ ঘৰত ট্ৰাই কৰিব দেই